হেল্ল' এভৰিৱান, কি খবৰ? আপোনালোক সকলোকে আকৌ মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি নাৰিকলৰ চাটনিৰ ৰেচিপি এটা লৈ আহিছোঁ, গতিকে আহক কেনেকৈ তৈয়াৰ কৰিব পাৰি চাওঁ। লগতে মোৰ চেনেলটো যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব। আমি ইয়াত লৈছোঁ ফ্ৰেছ ককোনাট নাৰিকল, অলপ পিহনাত পিহি লৈছোঁ। আমাক লাগিব অকণমান আদা, জলকীয়া, তেতেলি, নিমখ আৰু কেইটামান আপোনাৰ বুটৰ দাইল। আৰু তেল মাৰিবলৈ লৈছোঁ অকণমান মই এইকেইটা, পিছত কৈ আছোঁ নামকেইটা, গুচিয়ে গ'ল ভিডিঅ'টো। তাৰপিছত আমি নাৰিকলখিনি দি দিম, দিয়াৰ পিছত নিমখখিনি, জলকীয়াটো, আদা অকণমান, আৰু এইকেইটা তিয়াই থোৱা বুটৰ দালি নহয় কিন্তু, শুকান বুটৰ দালি অকণমান ধুই লৈছোঁ। আৰু তেতেলিখিনি দি অকণমান পানী দিছোঁ। পানী দি আমি মিক্সিটো ঘূৰাই ল'ম, পানী অকণ দি দিব, তেতিয়া ঘূৰাত ভাল হয় মিক্সিটো। এক মিনিটমান আমি অলপ ৰখাই ৰখাই ঘূৰাই ল'লোঁ, দেখিলে পূৰা ধুনীয়া হৈছে গুড়িটো। গতিকে আমি এতিয়া বল এটাত, সৰু বল এটাত আমি এতিয়া হেৰি কৰি লওঁ, উলিয়াই লওঁ। দেখিলে এইখিনি হৈ গ'ল। গতিকে আমি এতিয়া এখন পেনত মগু দালি কেইটামান, শুকান মগু দালি কেইটামান, সৰিয়হ কেইটামান আৰু এইটো নৰসিংহ পাত কেইটামান, যোনটো কাৰী পাত্তা বুলি কয় হিন্দীত, এইখিনি আমি ধুনীয়াকৈ তেল মাৰি দিম। চাটনিখিনিৰ ওপৰত দি পেলাই অলপ গৰমে গৰমে লৰাই দিম। তেনেকৈ দিলে সোৱাদটো খুব ভাল লাগে খাই। আপোনালোকে হয়তো খোৱা নাই এনেকৈ, প্লিজ বনাই খাব আৰু কেনেকুৱা হয় মোক ক'ব কমেণ্টত, ছিক্ৰেট ৰেচিপি হয় এইটো। গতিকে আমি এইখিনি এতিয়া দি দিম, দি পেলাই লগে লগে আমি লৰাই দিম ধুনীয়াকৈ। দেখিলে এনেকৈ লৰাই দিলোঁ আৰু আপোনাৰ টেষ্টি ককোনাট চাটনি আমাৰ ৰেডি। এনেকৈ দিন বনাই খাব, খুব ভাল লাগে খাই। গতিকে আজি এইটোৱে আছিলে চিম্পল ৰেচিপি, কেনেকুৱা পায় আপোনালোকে মোক প্লিজ কমেণ্টত জনাব কেনেকুৱা হৈছে। ভাল হৈছে যদি ভাল হৈছে বুলি ক'ব, আৰু বেয়া হৈছে যদিও ক'ব। গতিকে আজি এইটোৱে আছিলে ৰেচিপি, এনেকৈ মই থৈ দিছোঁ ফ্ৰিজত, আপুনি দুই তিনিদিনলৈ খাব পাৰিব। গতিকে আজি ইমানেই আছিলে, আকৌ এদিন লগ পাম আন এটা ৰেচিপিৰ সৈতে। লগতে আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব, লগতে বেল আইকনটো দবাই ল'ব মোৰ ন'টিফিকেশ্যনসমূহ পাই থাকিবলৈ। আৰু মই 2-3 মিনিটত বা 4 মিনিটৰ ভিতৰতে এটা ৰেচিপি দিবলৈ চেষ্টা কৰোঁ। গতিকে কম সময়ৰ ভিতৰত যদি আপুনি ৰেচিপি চাই ভাল পায় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰে। গতিকে আজিলৈ ইমানেই ধন্যবাদ, আকৌ এদিন লগ পাম আন এটা ৰেচিপিৰ সৈতে।